भगवान् विष्णु ॐ मङ्गलं गरुडध्वज ॐ मङ्गलं पुण्डरीकाक्ष मङ्गलाय पुनोहरि ॐ स्वाहा ॐ स्वाहा ॐ स्वाहा কালকেতু যুবরাজ আজি অতি আনন্দৰ দিন হয় যুবরাজ আজি অতি আনন্দৰ দিন স্নেহৰ ভক্তিদয়ী শুভ পৰিণয় শেষ হৈছে অতি মংগলিকভাৱে অতি সুখীময় বসুদেৱৰ হাতত হনীতিক সমৰ্পণ কৰি মই আজি অতি সন্তোষিত হয় যুবৰাজ দৈৱকীৰ বাবে বসুদেৱ উপযুক্ত বৰ আৰু সেইবাবে ময়ো আজি লভিছো আনন্দ কিন্তু কালকেতু যুবৰাজ একেটি কথাই মোক বাৰে বাৰে বিচলিত কৰিছে অন্তৰ যুবৰাজ আজিহে বুজিব পাৰিছো কন্যাদান কিমান কঠিন পিতৃ মাতৃয়ে বাৰু নিজ কন্যা এজন অচিনাকি লোকৰ হাতত কোন খতে সমৰ্পণ কৰে কালকেতু যুবৰাজ এয়ে হৈছে জগতৰ
চিৰন্তন ৰীতি পুত্ৰ হলে পৰকন্যাই গৃহ শোভা কৰে আৰু কন্যা হলে গতি কৰে পৰৰ গৃহলৈ কিন্তু কালকেতু যুৱৰাজ মনে যে নামানে ভোজনী দৈৱকী ভনীতি মোৰ অতি আদৰৰ পঠিয়াই তাইক দূৰ দূৰলৈ কিদৰে থাকিম মই এই শূন্য কাৰেঙত যুৱৰাজ গুণী জ্ঞানী বিবেকী আপুনিয়েই যদি হয় শোকাতুৰ দৈৱকী কোনে বাৰু যাচিব সান্তনা সঁচা কালকেতু কিন্তু বুজিও নুবুজে মোৰ অবুজ পৰাণে দৈৱকী প্ৰাণ মোৰ নয়নৰ মণি দৈৱকী যে মোৰ অতুল সম্পত্তি সেই দৈৱকীক বিদায় দি কিমতে থাকিম মই ধৰাত জীয়াই যুৱৰাজ দুৰ্বল নহব আপুনি পাহৰি নাযাব সেই অতীতৰ কথা শুনা কালকেতু শেষ হল দৈৱকীৰ বিবাহ কাৰ্য শুভ ক্ষণ চাপিছে ওচৰ যোৱা কালকেতু সাজু কৰা ৰথ মোৰ সিংহদ্বাৰত আজি মই নিজেই ৰথৰ বাকজনি ধৰি লৈ যাম বৰ কন্যাক আনন্দ মনেৰে ভাল যুৱৰাজ আপোনাৰ আদেশ মই আখৰে আখৰে কৰিম পালন যোৱা কালকেতু বসুদেৱ যুৱৰাজ আহা বসুদেৱ দৈৱকী নতুকিবি সকলো আই এই বিদায় ক্ষণত সকলো টুকি তই মোক নিদিবি বেজান দাদা ক্ষমা কৰা ভগ্নীক তোমাৰ অতি অভাগিনী মই
নবদিলো ভাতৃ পূজার প্রকৃত স্বরূপ। এই দয়সী, কিহ বাৰু তই মোক অপৰাধী কৰিব খুজিছ? শৈশৱৰে পৰাধী অকপট স্নেহৰ বান্ধোনেৰে বান্ধি ৰাখিছ এই অভগা দাদাৰক তোৰ। তাক মই কোনো কালে পাহৰিব নোৱাৰো দয়সী। এতিয়াবা যদি কৰ্তব্যৰ তাৰণত পৰি ৰহ বাক্য মই তোক কৰিছিলো প্ৰয়োগ, এই বিদায় ক্ষণত তই মোৰ মুখলৈ চাই সকলো পাহৰি যাবি আই, সকলো পাহৰি যাবি। দাদা, চিৰঋণী তোমাৰ কাষ। নাপাহৰো জীৱনত কেতিয়াও তোমাৰ এই অকৃত্ৰিম হ'ব আই, নাকান্দিবি। শুভ লগ্ন তোৰ যাই পাৰ হৈ। আহ দয়সী, বসুদেৱ। আজি এই শুভ মুহূৰ্ত মোৰ এই আজলি ভনীতি তোমাৰ হাতত মই কৰিলো অৰ্পণ। সৰলা অজলা তাই অবোধ বালিকা, পদে পদে হ'ব পাৰে শত দুখ শত অপৰাধ। ক্ষমাই ভূষণ জানি অৰ্ধাংগিনী ভাবি ক্ষমা কৰি দিবা তই শত দুখ শত অপৰাধ। কিন্তু মনত ৰাখিবা বসুদেৱ, তোমাৰ এই অকপট স্নেহৰ পৰা মোৰ এই আজলি ভনীতি যেন কোনোদিন নহয় বঞ্চিত। যুৱৰাজ, তোমাৰ আদেশৰ মই কদাপিতো নকৰো লংঘন। আদেশ নহয় বসুদেৱ, এই মাথো অনুৰোধ মোৰ তোমাৰ আগত। ভনীতি পতি ব্ৰহ্মা, পতি বিষ্ণু, পতি ত্ৰিনয়ন, পতিয়ে তিৰোতাৰ আচলৰ ধন। তেওঁক দেৱতাৰ দৰে জ্ঞান কৰিবি সদায়, পালিবি আদেশ সদায়। শ্ৰদ্ধা ভক্তি সকলোকে জনাবি বিশেষ। দাদা, তোমাৰ আদেশ মই পালিম সততে। অতি ভাগ্যৱতী মই, তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ এই পৃথিৱীত কেইজনে পায়। দিয়া দাদা, দিয়া আশীৰ্বাদেই বিদায়ৰ বেলা। তদুপনে সাৰোগত কৰি আগবাঢ়ি যাওঁ যেন জীৱন বাটত। আশীৰ্বাদ কি দিম আই এই বিদায় ক্ষণত? অন্তৰ মোৰ দহিছে সঘনে। তথাপিতো হিয়া উজাৰি মই দুয়োকে দিছো আশীৰ্বাদ। তোমালোকৰ যুগ্ম জীৱনত হৰা গৌৰী হওক। বসুদেৱ, যুৱৰাজ, ব'লা আজি মই নিজেই ৰথৰ বাগদৰি ধৰি লৈ যাম তোমালোকক যদুপুৰীলৈ। পুৰাণাৰীগণ মাংগলিক উৰুলি ধ্বনিয়ে বসুদেৱ দৈৱকীক জনোৱা বিদায় সম্ভাষণ।
বিদয়বতী কোনে কৰে অত হাস্য অন্য গগনত হন মূর্খ কংস মোকেই উদ্দেশ্যি অত হাস্য উথলি উঠিছে সৈন্য গগনত সাৱধান কংস যি দৈৱকীৰ বিয়া পাতি মহা সমাৰোহে আপুনি পাহৰা আজি মূৰ্খ কংস তই স্নেহৰি ভনীটোৰ সেই দৈৱকীৰ গৰ্ভজাত অষ্টম পুত্ৰই সংহাৰ কৰিব তোকে অবলীলা ক্ৰমে মৰণৰ দিন তোৰ দুৰন্ত হৰে চবু চাপি আহে দিনে দিনে তাৰে আজি অপূৰ্ব সূচনা তাৰে আজি অপূৰ্ব সূচনা তাৰে আজি অপূৰ্ব সূচনা সংহাৰ কৰিব কংস দৈৱকীৰ গৰ্ভতা অষ্টম সন্তানে মিছা দৈৱকী মিছা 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 নুহে কংস মনত পৰে নে সেই ধূৰ্যতীৰ অভিশাপে মনত পৰে নে সেই ধূৰ্যতীৰ অভিশাপে মনত পৰে নে সেই ধূৰ্যতীৰ অভিশাপ মনত পৰিছে মোৰ ধৈৰ্যতীৰ অভিশাপ আপোন পাহৰা হৈ আনন্দতে আজি পাহৰিছো আপোনাৰ ভূত ভৱিষ্যত সাৱধান কৰি দিছে মোৰ কাকিমানিয়ে হৰাই দিছে কংসৰ কৰ্তব্য নিজৰ কালকেতু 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 দুৱাচু যুৱৰাজ পালি পৰা দে বিজুলী বেগে কৃষ্ণ দুৰ্বল আনন্দ উন্মত্ত প্ৰজা পলক লৰি মিত্ৰ মিত্ৰ মোৰ কোনো নাই শত্ৰু সকলতি বজ কৰা যাকে যতে পোৱা বলিয়াতো তাল হাতী তুৰন্তি অনাই যাকে যাকে মেলি দিয়া প্ৰজাৰ সমুদ্ৰ আনন্দ উৎসৱ কাটি মথুৰা সংসাৰ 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 ধুমুহা ধাৰ্য আদেশ যুৱৰাজ অত্যাচাৰী মথুৰাৰ প্ৰজা আপোনাৰ শ্ৰী চৰণ দাসেই কালকেতুৱে মথুৰাৰ ঘৰে ঘৰে বাটে ঘাটে তিনিখন শতৰ সৃষ্টি কৰিব হাজাৰ হাজাৰ বছৰ পাছতো মানুহে ক'ব লাগিব পৃথিৱীত ক'ৰবাত যদি নৃশংসতাৰ সৃষ্টি হৈছিল সেয়া কেৱল মথুৰাত
আৰু সেই নিশংসতাৰ নায়ক আছিলে এই কালকেতু স্থূলতাৰ অন্য এটা নাম কালকেতু নিশংসতাৰ অন্য এটা নাম কালকেতু বসুদেৱ নতুন মিতি স্নেহৰ ভক্তি মোৰ দয়কী ভৱিষ্যত ভাগ্যলিপি মোৰ কাণ পাতি দুয়োজনে শুনিলা নহয় যি মিলন বান্ধোনেৰে বান্ধি দিলো তোমাৰ দুয়োটিকে সেই মিলনে অতি স্পষ্টভাৱে কৰিছে ঘোষণা চিৰতে কংসৰ মৰ হিয়া ফৰতি আনন্দময় কৰিলো প্ৰদান তাৰেই আজি সুন্দৰ প্ৰতিদান এই কংসৰ মৰ কৰিব বসুদেৱ সমৃত কৰল উঠিল বেশ বেশ কথা সেই হব নহব অন্যথা এই কংসৰ মৰণ জানো ইমান সহজ এই কংসৰ মৰণ জানো ইমান সহজ এই কংসৰ মৰণ জানো ইমান দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰী কৰিব তোক অবলীলা ক্ৰমে দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰী কৰিব তোক অবলীলা ক্ৰমে দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰী কৰিব তোক অবলীলা ক্ৰমে সংহাৰী কৰিব তোক অবলীলা ক্ৰমে মমতা আছে যত মানে নিখজ্জিলো সকলোটি মই এই মুহূৰ্ততে সমন্ধৰ নাক পাখ মই দিলো দলিয়াই খড়গঘাতে দৈবকীৰ কৰি শিৰচিত মুক্ত হব খোজা মোৰ মৃত্যু দুৱাৰ খাওৱে বিৰুদ্ধ কৰি চিৰকাললৈ শান্ত হোৱা মোক বাধা নিদিবা মুক্তি আঁতৰি যোৱা মোৰ সন্মুখৰ পৰা কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যুদণ্ড আজি কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা অপৰাধে ৰজা হৈ ৰাক্ষস মূৰ্তিৰে কিয় মানৱৰ নামত কলংক সানিছা দাদা কিয় কলংক সানিছা তোৰ কোনো অপৰাধী নহয় কোনো মথুৰাৰ প্ৰজা যত মানে অপৰাধ সকলো এই কংস এই কোৱা বসুদেৱ কোনে জানে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে মোৰ আৰু কলে জানো শুনিবা সঁচাই ৰজা তুমি সৰ্বশক্তিমান সকলো কৰিব পাৰা আপুনি ইচ্ছাতে সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সবাৰে বিধান হয়
ইচ্ছাতে তোমাৰ আৰু সেই গৰ্বতে গৰ্বিত হৈ তোমাৰ শিৰে আজি সীমাত দিলংঘিছে হত্যা কৰি অগ্নিক নিজৰ মৰণকো ৰাজা তুমি ৰুধিব খুজিছা পৰিহাস নালাগে কৰিব বিলম্বই হতাই বিঘিনি তোমাৰ কথাই সঁচাব খোজে ৰজা মই যেনে ইচ্ছা তেনে বিধান আগে মই দৈৱকী কৰি সংসাৰ তাৰ পাছে চাম ভালদৰে দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে এইদৰে কৰিব পাৰে বংশক নিধন সাজু হ পিখাচিতাই মৃত্যুৰ নিমিত্তে সাজু আছো দাদা মই প্ৰতি মুহূৰ্ততে কিন্তু দাদা ধৰূপ বুজিবা বীৰ তুমি মহাশক্তিবান তথাপিতো আজি দেখা পাই সন্মুখত আগন্তুক মৰণৰ স্বপ্ন পহেলিকা জীৱাদৰে কপিছা ভয়ত এই দৈৱকীয়ে মৃত্যুৰ নামত বিচলিত নহয় হয় যদি মৃত্যু মোৰ স্বামীৰ আগত তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ দান বুলি হাঁহিৰ মুখে মই কৰিম যুৱৰাজ এনে কাৰ্য অতি অশুভত নাৰী হত্যা ভগ্নী হত্যাৰে কলংকৰ কালিমা খানি ক্ষত্ৰিয় ৰখি বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা এনে কাম কৰা যদি ইচ্ছাতে তোমাৰ যুগে যুগে জগতৰ বীৰৰ সমাজে হত মুখে কৰিব গঞ্জনা নলব তোমাৰ নাম লাজতে ঘৃণাতে তাৰেই ভয়ত সাপ পুহি গাখীৰ খুৱাই এই মূৰ্খ বংশ মহল বীৰ বুলি জগতত হব পৰিচিত বঢ়িয়া তোমাৰ যুক্তি অতি হিতাকাংক্ষী মিত্ৰ মোৰ তুমি বসুদেৱ তাৰো আছে সহজ উপায় এই উপায় বসুদেৱ তাৰো আছে সহজ উপায় দৈৱকীও থাকিব জীয়াই তোমাৰো ৰাজা একোকে অনিষ্ট নহব কৰজোৰে মই কৰিছো মিনতি দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষাদান দৈৱকীৰ প্ৰাণদান অসম্ভৱ বসুদেৱ তাৰ পৰিৱৰ্তে যুৱৰাজ দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্ততে ভূমিষ্ঠ হব তাৰ পাছতে একে একে আনি তুলি দিম তোমাৰ হাতত হত্যা কৰি সিহঁতক নিষ্কণ্টক হবা ৰাজা নিৰীক্ষণতে অসম্ভৱ স্বামী অসম্ভৱ নজনাবা তেনেকুৱা পৃথিৱীৰ নতুন অতিথি সৰগৰ দেৱকীকো সৰল নিষ্পাপ সিহঁতৰ প্ৰাণৰ বিনিময়ত
মোৰ প্ৰাণ ভিক্ষা নাই প্ৰয়োজন স্বামী নাই প্ৰয়োজন দাদা নাই প্ৰয়োজন দাদা নাই অবিশ্বাস সুধিছো পাৰিবনে সঁচাকৈয়ে প্ৰতিজ্ঞা পাতিব পাৰিম যুৱৰাজ পাৰিবনে বিসৰ্জিব সন্তানৰ স্নেহ পাৰিম যুৱৰাজ পাৰিম যদি পাৰা নাই মোৰ অলপ আপত্তি তোমালৈ চাই মুক্তি দিব পাৰো এই দয়কী অক্তিধৰ নৰপতি প্ৰজা আমি আশ্ৰিত তোমাৰ দুৰ্বল আমাৰ পৰা প্ৰবল শক্তিৰে কাঢ়ি নিব পাৰা তুমি প্ৰতি মুহূৰ্ততে জীৱা থাকে সকলো আমাৰ তথাপিও কওঁ শুনা ৰাজা মিছা কথা মই নকওঁ কদাপি আজি সাক্ষী কৰি চন্দ্ৰ সূৰ্য দেৱ দেৱীগণ অৰ্ধাংগিনীক স্পৰ্শ কৰি দক্ষিণ হস্তেৰে কৰিছো ভীষণ প্ৰতিজ্ঞা মই সেই লগনত যি কৈছো মই তজু সমীপত তাক মই অক্ষৰে কৰিম পালন কিয় তুমি কিয় কৰিলা এনে ভীষণ প্ৰতিজ্ঞা এয়া তুমি কি কৰিলা স্বামী এয়া তুমি কি কৰিলা এতিয়াৰে পৰা তেন্তে ঐ দুয়োজন চাবলৈ চিহ্নহীন নিজ সন্তানত নিজকে অনাগৈ প্ৰস্তুত সৈন্য সত্য কৰা ধ্বংস কৰা বুজক জগতে এই ধ্বংসৰ বিৰুদ্ধ ধ্বংসৰ ক্ষমতা ধ্বংসৰ ইমান ভীষণ বিহাসী ভগবান হে ভগবান তুমি কোন দেবী তুমি কোন দেবী ভগবান